বোকাজানৰ পুৰণা লাহৰিজান আৰক্ষীৰ নাকা তালাচীত অবৈধ মাৰণাস্ত্ৰৰ লগতে নগদ ধনসহ আটক পাঁচ অস্ত্ৰ সৰবৰাহকাৰী। জিলাই আৰক্ষী থানাৰ অন্তৰ্গত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পুৰণা লাহৰিজান আৰক্ষীৰ পহৰা চকীৰ নিয়মীয়া নাকা তালাচীত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে জাৰ্মানীত নিৰ্মিত এটা 38mm পিষ্টলৰ সৈতে 0.38mm পিষ্টলৰ দুটা মেগজিনৰ লগতে 12 জয় সক্ৰিয় গুলী আৰু নগদ 2,67,510 টকা। এক গোপন সূত্ৰৰ ভিত্তিত জিলাই আৰক্ষী আৰু CRPF বাহিনীৰ সহযোগত নাকা তালাচীত উখৰুলৰ পৰা শিলচৰ অভিমুখে গৈ থকা এখন নম্বৰ প্লেটবিহীন মাৰুতি চুইফ্ট ডিজায়াৰ বাহনত অহা ধৃত অস্ত্ৰ সৰবৰাহকাৰী পাঁচটাই বাহনখনৰ গিয়াৰবক্সৰ তলত অতি সংগোপনে লুকুৱাই আৰক্ষীৰ চকুত ঢুলি দি সৰবৰাহৰ চেষ্টা কৰিছিল যদিও বোকাজান আৰক্ষীৰ হেণ্ড চকুৰ পৰা সাৰি যাবলৈ সক্ষম নহ'ল। ধৃত অস্ত্ৰ সৰবৰাহকাৰী কেইজন ক্ৰমে ফাৰুক আহমেদ, মফিজুদ্দিন, বদরউদ্দিন, আব্দুল মালিক আৰু আব্দুল সাহিল। এই অস্ত্ৰ সৰবৰাহকাৰী কেইটাক আটক কৰি অধিক তথ্যৰ বাবে জানিবৰ বাবে বোকাজান আৰক্ষীয়ে মাৰাথান জেৰা অব্যাহত ৰাখিছে।